আছে বাপ রে মুখ যে মানুহে কিবা নজনা বুলি কি কি কইলা বাপ তুই আইবো এ পিয়ারো নরা কি ফয়মা আছে মোমোস খাবা লাগে তুমি রো হ্যালো ওয়েলকাম ব্যাক টু টয়মোইটেলস মই কৃষাঙ্গি আৰু মই মনদীপ বৰমন ইমান ধুনীয়া ড্রেস পিন্ধি একদম ড্রেস মোৰ ফেভৰেট ড্রেস এয়ারপোর্ট হলে ভালকে বাৰে টেপেংকে ওলাই পৰিব তো কি যে অকল নিজে কিবা এটা যদি দিয়ে নহয় হেতুতে তাই তাই থৈছ অ হৈ আছে বাপ প্ৰেমক যে মানুহে কিবা নজনা বুলি ভাবিব বোলা কিবা নজনা জানা এটা লোকেশন দা দি আছে সাইডে শুরুব কি লেকিন আজি কি কৈছো আজি সব মই আইব্ৰো সব বনাই মেলি ওলাইছো লাষ্ট টাইম বেয়া লাগিছিলে পাই টাইম কেকো কোৱা নাই বাৰু ৰূপে বাট সে বেয়া লাগে ন তুমি যদি হাই হেৰি ওপৰত যদি চুলি বান্ধা এনেকে খোজ কাঢ়িব লাগে কি কয় ৰাইজ হয় নে ছোৱালীখিনিয়ে মানিব এই কথাটো মইতো এনেকে ওকে আজি শ্বুটটো আছে কার লগত মধু মধুর লগত আহি পেলাই জাস্ট গপ পাইছো কাপড় আকো আছে রশ্মি রিহা দেখিছে সে কলা কাপড় এজো বহুত পিন্ধাকো মই এই পিনে আছে ফটোগ্রাফার আজি তো স্টার্ট করু কি খবর মই রই রই তোবালে সয়াত পালোহি পাঁচ মিনিটর অহা ছোৱালী দে বিয়া হৈছে কেইদিনমানৰ আগত সব দুখ শ্বেয়াৰ কৰিছো সবাই বহি মেলি আমি ডাইটিং কৰিব আৰু বাছ এয়া খাইছে আৰু তাৰ বাদে আমাৰ গাহৰি খাব আহিব ন আমাৰ ঘৰ তুমিও আহিবা শুনিছা নে বাছ ঠিক আছে মই আকৌ একদম জোৰণৰ লোকে আহি গ'ল সেইদিনাখন কৈছিলোহে বিয়াত আকৌ কাপোৰ এযোৰ পোৱা হ'লহেঁতেন এবাৰ বনোৱালোহেঁতেন পূৰা বিয়া কাপোৰ ৰেডি মোৰ মাধুৰে কৈছে আকৌ এবাৰ ভিডিঅ' কলটো কৰিবলৈ ন জোখাৰকে বেছি গম পোৱা হৈছে মই ব্লাউজটো উলিওৱা আগতে কৈছে মই গম পাওঁ বোলে কোনটো ব্লাউজ এই কলে যে মোক লিপষ্টিকটো বোলে তুমি লগাব নালাগে নেকি তোক কৈ দিবা ৰবা ভিডিঅটো কৈ দিয়াচোন সব বাদ দিয়ে ঘৰটো চকচোন কি মজা লাগিছে ইণ্টেৰিয়ৰটো কৈছে সেয়াই হয় ডিজাইনাৰ এতিয়া এবাৰ ফটো তুলি দিব মজা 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 বিয়াৰে হয় জোৰণৰে হয় হওক তেওঁ ইমান ফেঞ্চিত ঘূৰা কিবা কাম আহিলে মগৰ এইখন যে দুপাট্টা বিচাৰি বিচাৰি এইটো লগত এইটো ফুল একে ভগৱানে মিলাইছে গোটেই চলি আছে দেৱীক দেখিছা ধেমালি ফটোগ্ৰাফাৰ নে এইটো কৰিঅগ্ৰাফাৰ হয়
আৰু ইয়াত অকল এটা শর্টৰ কাৰণে ইমান কষ্ট দে সাবসুন রেশমি এটো বেজাৰ এটা একদম সোফায় টপায় উঠেগে শর্টটো তেলকে অহা নাই বা জলদি আহিব মুভাগৰ ইনষ্টাগ্ৰাম আইডি আহিব পাৰে বা গুণজিতৰ মই গুটে গিটাৰে মানে তলত ইনষ্টাগ্ৰাম আইডিটো দি থম ইয়াতো মেনশন কৰি দিছো বাৰু মধুৰ রেশমি ৰিহা আৰু গুণজিত আৰু মুভাগৰ আমাৰ চাৰিটাৰ ভিতৰত কাৰোবাৰ এটা আইডি আহিব But মজে এই শ্বট এই স্পেচিয়েলি এই শ্বটটোৰ কাৰণে ইমান এক্সাইটেড হৈ আছোঁ ন কেনেকুৱা ওলাইছে চাব বুলি এনেকুৱা এটা শ্বুটৰ মানে আপোনালোকেতো পিকচাৰ এখন দেখে বা ভিডিঅ' এটা দেখা পায় পিছত একদম এডিট কৰা বাট পিছফালে কিমান কি চলে নহয় বাপৰে এটা লাই মানে ফটোগ্ৰাফীৰ কাৰণে এখন পিকচাৰৰ কাৰণে কিমান দ্য পাৰফেক্ট লাইট দ্য পাৰফেক্ট এংগল বাপৰে সঁচাকৈ আজিতো মানে বহুতে বেছি আমি এনজয় কৰি কৰি কৰিছোঁ ইমানে হাঁহিছোঁ ইমানেই কথা পাতিছোঁ নহয় মানে একদমেই ব'ৰ লগা নাই এক ছেকেণ্ডৰ কাৰণেও মানে ফিলেই হোৱা নাই যে আমি কাম এটা কৰি আছোঁ মানে এনেকুৱা টীম পালেতো সঁচাকৈ বহুত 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 বেছি ভাল লাগে ফাৰ্ষ্ট নম্বৰ শ্বুটটো হৈ গ'ল কমপ্লিট এতিয়া ছেকেণ্ড নম্বৰ শ্বুটটোৰ কাৰণে চেঞ্জ কৰিলোঁ এয়া বেলেগ এজন ডিজাইনাৰৰ হয় এয়া হৈছে কেফি বাই কাজু এণ্ড গায়ত্ৰী বহুত মৰম লগা হেৰি কালাৰ্ছখিনি হয় কাপোৰযোৰৰ চ' এইটো শ্বুটটো দেখাওক কেনেকুৱা গ'ল এইপিনে চা এইগৰাকীক কোনো লাগিছে ধুনীয়া লাগিছে কি কোৱা হ'ব এজনীয়ে অথনিৰ পৰা সহায় সহায় আমাক মমোজ খাব যাম দেই এতিয়া একেলগে তুমি ৰ'বা মমোহাটলৈ যাম মমোজ খাব কিয় যায় নেকি খুলিছো আৰু দেই বাপৰে কিমান ধেমালি কষ্ট কৰিছানে বাৰু তুমি আপোনালোকে যে কণ্টেক্ট কৰিব দেই যিমান ধুনীয়া মেকআপ কৰিছে মাধুৱে বহুত বেছি ধুনীয়া মেকআপ কৰিছে বহুত ভাল লাগিছে দেই ভাগৰ তোমাৰ কণ্টেক্ট নাম্বাৰ চণ্টেক্ট চব দি দিম মই তলত ইভেন এতিয়া স্ক্ৰীণতো মই দি দিম কণ্টেক্ট কৰিব দেই পাৰ্টি মেকআপ এণ্ড ব্ৰাইডেল মেকআপ থাকিলে কণ্টেক্ট কৰিব একদম আৰু ইমান ৰিজনেবল ৰেট ন আপোনালোকে বিশ্বাস কৰিব নোৱাৰিব মানে মই ৰেটটো শুনি পেলাই মই নিজে আচৰিত হৈছো ত' এটলিষ্ট এবাৰ কথা পাতিব গুৱাহাটীতে কৰা বাহিৰত কৰে নে ত' অল অভাৰ আছাম অল অভাৰ ইণ্ডিয়াও বাছ তেতিয়া অহা যোৱাটো অকমান হেৰি কৰিব লাগিব আৰু ন বহুত বেছি ধুনীয়া কৰিছে বহুত বেছি ধুনীয়া কৰিছে দেই আৰু তোমাৰ লগতো কৰি কিনে মোৰ ইমান ভাল লাগিলে বহুত ভাল লাগিছে দিনটো কেনেকে পাৰ হ'ল গমেই নাপালে ন কথা লাগিছে আমাক কোবাই ৰেছপঞ্চ ইমান ধুনীয়া মানে বিহেভিয়াৰ বহুত ভাল লাগিছে থেংক ইউ ৰেশ্মিকো লগ পালো ইমান লেকচাৰ কোবাইছো আমি ইমানে লেকচাৰ কোবাইছো বাপৰে হৈ গ'ল মোৰ বোলা বৰ্মন যাওঁ আমি তুমি যোৱাই নাই এতিয়ালৈকে কি আহিব নিবলে কি নামত ঘৰটো মস্ত ধুনীয়া তোমাৰ কেতিয়াবা ভাত খাবলৈ আহিম দেই আমি তুমি যদি আমাক ভাত খোৱা তেতিয়াহে যাওঁ তোমাৰ তোমাক লৈ যাম খোৱাবা নে যদি ভাত কৰ তেতিয়া গাড়ীত লৈ যাম ঠিকে আছে ভালে আছে দি দিয়ক মোকে আমি শ্বুট কৰি আৰু সেইখনে জিম কৰি ফুচকা খাব আহি যাওঁ ট্ৰেইনাৰ এটা মুখা বুলি কোৱা চাম এইটো কৰিব কেইটা দুটা সেইটো বাদ দিয়া তুমি যেতিয়া আকৌ ঘৰ জেগাই নাছিলে এতিয়ালৈকে গা হেৰি শুকুৱাই নাই টি চাৰ্ট তিতিয়ে আছে এইপিনে খাম ৰবা কেতিয়াবা জেগাই যোৱা নাই ভিতৰলৈ নামাতিলে বোলে অকমান চাহ কাপ এখন নাই নাজাও বাই বাই